শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আজি মই আপোনালোকক নিষ্ঠা সম্পৰ্কীয় আন এটি গুৰুত্বপূৰ্ণ খবৰ দিবৰ কাৰণে আগবাঢ়িছোঁ। আপোনালোকে নিষ্ঠাত ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত বহুতে মোক প্ৰশ্ন কৰিছে যে নিষ্ঠাৰ যি লিংক বা মডুলবিলাকৰ ক্লাছ কেতিয়া আৰম্ভ হ'ব। আপোনালোকে মোক হোৱাটছআপতো মেছেজ কৰিছে বা মোক ইমেইলো কৰিছে। এতিয়া মই আপোনালোকক সেই কথাটো জনাবৰ কাৰণে কৈ আছোঁ। নিষ্ঠা আপোনালোকে যিসকলে আগতে অনলাইন ট্ৰেইনিং কৰা নাছিল সেইসকলে দীক্ষা পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত এতিয়া আপোনালোকৰ বাবে এই প্ৰত্যেকটো মডুলৰে লিংক অ'পেন কৰি দিয়া হৈছে। পোনপ্ৰথমতে মডুল ওৱানৰ লিংক অ'পেন কৰি দিয়া হৈছে। আপোনালোকে নিশ্চয় মডুল ওৱানৰ লিংক পাইছে। যদি আপোনালোকে মডুল ওৱানৰ লিংক পোৱা নাই তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন লিংকত গৈ ক্লিক কৰিব পাৰে আৰু ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এখন স্ক্ৰীণ খোল খাব আৰু খোল খোৱাৰ পিছত ইয়াতে আগতে দেখুওৱাৰ দৰে আপোনালোক যিটো শিক্ষক হয় শিক্ষকত ক্লিক কৰি কণ্টিনিউ কৰাৰ পিছত আপোনালোকে কি কৰিবলৈ পাব, এনেকুৱা ধৰণৰ এখন পেজ খোল খাব আৰু এই পেজখন খোল কৰাৰ ওপৰত কি দেখিবলৈ পাব, আপোনালোকে ওপৰত দেখিবলৈ পাব ষ্টেট আৰু তলত ডিষ্ট্ৰিক্ট। ষ্টেট এছাম আছে, আমাৰ এছাম হয়, আৰু তলত আমাৰ ডিষ্ট্ৰিক্টখন নিজৰ নিজৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি লওক। মই ওদালগুৰি ডিষ্ট্ৰিক্ট, যিহেতু মই ওদালগুৰি ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি লৈছোঁ। ওদালগুৰি ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত আপোনালোকে কি দেখিবলৈ পাব, এনেকুৱা ধৰণৰ এখন স্ক্ৰীণ দেখিবলৈ পাব। এতিয়া চাওক, আপোনালোকে ওপৰত দেখিবলৈ পাব AS পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণ শ্ৰেণীকোঠা, মিডিয়াম এছামিজ এছাম, অৰ্থাৎ অসমৰ এছামিজ মিডিয়ামৰ মডুল এক, প্ৰথমটো মডুল পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণৰ শ্ৰেণীকোঠা আপোনালোকৰ মাজত খোল খাই গ'ল। এতিয়া আপোনালোকে পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণ শ্ৰেণীকোঠাত ক্লিক কৰি কি কৰিব পাৰিব, আপোনালোকে আপোনালোকৰ যি অনলাইন ট্ৰেইনিং কমপ্লিট কৰিবৰ কাৰণে পাৰিব। প্ৰথমতে এইটো কাম কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণ শ্ৰেণীকোঠাত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এখন পেজ খোল খাব আৰু তলত কি দেখিবলৈ পাব, জইন কোৰ্চ দেখিবলৈ পাব। এতিয়া যেতিয়া জইন কোৰ্চ দেখিবলৈ পাব সেই সময়তে আপোনালোকে কি কৰিবলৈ লাগিব, জইন কোৰ্চত ক্লিক কৰিব লাগিব আৰু আপোনালোকে জইন কোৰ্চত ক্লিক কৰাৰ পিছত কি কৰিবলৈ দেখিবলৈ পাব, এনেকুৱা ধৰণৰ এখন স্ক্ৰীণ পাব। কি ইয়াত কি দেখা পাব, টু এছেচ দি কোৰ্চ ইউ হেভ টু লগ ইন এণ্ড জইন দি কোৰ্চ। আপোনালোকে এনেকৈ স্ক্ৰীণখন আহিলে আপোনালোকে এতিয়া লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত কি দেখিবলৈ পাব, আপোনালোকে এই আগতে যি লগ ইনৰ যি পেজ আছিল এই পেজটো আপোনালোকৰ সন্মুখত মানে প্ৰথম যিটো পেজ আপোনালোকে ইয়াৰ আগতে দেখিবলৈ পাইছিল এনেকুৱা ধৰণৰ এটি পেজ খোল খাব। আৰু যিহেতু নিশ্চয় আপোনালোকৰ লগ ইনৰ এই ফোন নম্বৰটো আৰু পাছৱৰ্ডটো মনত আছে, গতিকে সেই লগ ইনৰ ফোন নম্বৰ আৰু পাছৱৰ্ডেৰে আপোনালোকে ক্লিক কৰি যেতিয়া ক্লিক কৰিব, ক্লিক কৰিলে আপোনালোকৰ সন্মুখত এই কোৰ্চটো খোল খাব, অৰ্থাৎ আপোনালোকে সেই কোৰ্চটোত জইন হৈ পৰিল। আৰু জইন হৈ পৰাৰ পিছত এতিয়া আপোনালোকে এই কোৰ্চটোৰ ভিতৰত কি আছে বা কেনেধৰণে এই কোৰ্চটো কৰিব লাগিব সেই গোটেইখিনি কথা ইয়াৰ তলত আপোনালোকে দেখিবলৈ পাব। এই প্ৰথমতে এই এনেকুৱা ধৰণৰ স্ক্ৰীণখন অহাৰ পিছত আপোনালোকে পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণত ক্লিক কৰক। ক্লিক কৰাৰ পিছত এনেকুৱা এখন উইণ্ড' আহিব পাৰে, আহিলে সেইটো পুৰণচিন মাৰি কেনচেল কৰি দিব। এতিয়া আপোনালোকে চাওক এই পাঠ্যক্ৰম এই কি পাব, এছাম AS মানে এছাপিম এছামিজ পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণৰ শ্ৰেণীকোঠা পালে। আৰু তলত ক্ৰমান্বয়ে তলত যিমানে গৈ থাকিব এই পাঠ্যক্ৰমৰ ভিতৰত কি আছে সেই কথাখিনি আপোনালোকে দেখিবলৈ পাব। গতিকে আপোনালোকে কি কৰক, এতিয়া লাহে লাহে এই পেজটো ওপৰফালে উঠাই দিয়ক। আৰু লাহে লাহে পেজটো উঠাই দিয়াৰ আগতে যদি আপোনালোকে ভাবে আৰু এবাৰ জইন কোৰ্চ কৰি চাওক কি হয় দেখিবলৈ পাওঁ, জইন কোৰ্চ কৰিলে আকৌ পুনৰ সেই উইণ্ড'খন পাব। কিন্তু এইবাৰ আপোনালোকে লগ ইন কৰিব লগা হোৱা নাই, অৰ্থাৎ এবাৰ লগ ইন কৰাৰ পিছত জইন কোৰ্চ কৰিলেও আৰু লগ ইন কৰিব নালাগে, অট'মেটিকেলি আপোনালোকৰ কি হৈ যাব, সেই আগৰ পেজটো খোল খাই যাব। এতিয়া আপোনালোকে প্ৰথমতে কি আছে, মডিউলৰ অৱলোকন, অৰ্থাৎ মডিউলটোতনো কি আছে, মডিউলটোৰ উদ্দেশ্য কি, মডিউলটোৰ বিষয়বস্তু কি, প্ৰথম আপোনালোকে পইণ্টটোত পাব। তাৰ যিটো দ্বিতীয় পইণ্টত আপোনালোকে দেখিবলৈ পাব পাতনি, অৰ্থাৎ আমাৰ প্ৰত্যেকখন কিতাপৰে বা প্ৰত্যেকটো বিষয়বস্তুৰে এটা একোটা পাতনি থাকে, অৰ্থাৎ পাতনিটোত কিতাপখনৰ ডিটেইলছ বিষয়বস্তুখিনি থুলমূলভাৱে দিবৰ কাৰণে চেষ্টা কৰা হয়। আৰু আমাৰ এই মডুল ওৱানৰ যিটো পাঠ্যক্ৰম আছে পাঠ্যক্ৰমৰ পাতনিত যেতিয়া আপুনি ক্লিক কৰিব তাত দেখিবলৈ পাব পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা আৰু পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাৰ প্ৰতিলিপি, এই দুটা পইণ্ট তাত আপোনালোকে দেখিবলৈ পাব। ইয়াৰ পিছত আপোনালোকে পাঠ্যক্ৰমত ক্লিক কৰক আৰু পাঠ্যক্ৰমত ক্লিক কৰিলে তাৰ ভিতৰত কিছুমান চাব পইণ্ট দেখিবলৈ পাব।
এনেদৰে আপোনালোকে প্ৰত্যেকটো পইণ্টৰ ভিতৰতে কিছুমান চাব পইণ্ট দেখিবলৈ পাব আৰু সেইসমূহ পুংখানুপুংখভাৱে অধ্যয়ন কৰি আপোনালোকে মডুলৰ যি অনলাইন ট্ৰেইনিং কমপ্লিট কৰিবৰ কাৰণে চেষ্টা কৰক। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত মই এইখিনিতে সামৰিছোঁ। যদি আপোনালোকৰ যিকোনো ধৰণৰ প্ৰশ্ন থাকে আপোনালোকে মোক সুধিব পাৰে, আপোনালোকক মই যিকোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ দিবৰ কাৰণে প্ৰস্তুত। আৰু মোৰ যি পৰৱৰ্তী ভিডিঅ'ত মই কেনেদৰে এক্টিভিটিবিলাক কৰিব লাগিব, কেনেদৰে কুইজবিলাকৰ উত্তৰ দিব লাগিব আৰু কেনেদৰে আপোনালোকে বিভিন্ন ধৰণৰ অনলাইন কোৰ্চটো কৰিব লাগিব সেই বিষয়ে মই পুংখানুপুংখভাৱে জনাবৰ কাৰণে চেষ্টা কৰিম। অনুগ্ৰহ কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আপোনালোকে আপোনালোকৰ কমেণ্টবিলাক মোৰ কমেণ্ট বক্সত দিবৰ কাৰণে চেষ্টা কৰক। ধন্যবাদ।